আমাৰ পশ্চিম মায়াং গাঁও পঞ্চায়ত সুৰক্ষা সমিতিৰসমূহ বিষয়বীয়াসকল লগতে আমাৰ আজি সংবাদ মাধ্যমত আমাৰ মাজত উপস্থিত হোৱা বিভিন্ন সংবাদ মাধ্যমৰ পৰা অহা সাংবাদিক বন্ধুসকল আমি পশ্চিমায়াং গাঁও পঞ্চায়ত সুৰক্ষা সমিতিয়ে বিগত কিছুদিন ধৰি পশ্চিমে গাঁও পঞ্চায়তক কামৰূপ মহানগৰ জিলাৰ পৰা মৰিগাঁও জিলালৈ অন্তৰ্ভুক্ত কৰা এই সিদ্ধান্ত বাতিলৰ দাবীত ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিছোঁ আৰু আজি আমি আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমি আমাৰ আগন্তুক প্ৰতিবাদী কাৰ্যসূচী আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমি প্ৰকাশ কৰিব বিচাৰিছোঁ আমাৰ যি পশ্চিমাং গাঁও পঞ্চায়তবাসীৰ ৰাইজৰ দাবী যে পশ্চিমাং গাঁও পঞ্চায়ত গত চল্লিছ বছৰ ধৰি আমি কামৰূপ মহানগৰ জিলাত অন্তৰ্ভুক্ত হৈ আছিলোঁ আৰু যোৱা সোতৰ ছেপ্তেম্বৰ তাৰিখে যি চৰকাৰে ঘটকাৰী সিদ্ধান্তৰ জৰিয়তে আমাক পশ্চিম গাঁও পঞ্চায়তখনক কামৰূপ মহানগৰ জিলাৰ পৰা মৰিগাঁও জিলাত অন্তৰ্ভুক্ত কৰিব বিচাৰিছে সেই সিদ্ধান্ত আমি কোনো প্ৰকাৰে মানি ল'ব পৰা নাই তাৰে বিৰুদ্ধে আমি পশ্চিমাং গাঁও পঞ্চায়তৰ সুৰক্ষা সমিতিয়ে ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ কাৰণ আমি ইতিমধ্যে যি যিসমূহ আমি প্ৰতিবাদী কাৰ্যসূচী লৈছিলোঁ সেয়া আমাৰ ৰাজহুৱা সভা আছিলে প্ৰতিবাদী ৰাজহুৱা সভাৰ জৰিয়তে আমি ৰাইজখিনিক অৱগত কৰিছিলোঁ তেতিয়া আমি আমাৰ প্ৰতিবাদী ৰূপ আমি অলপ সাল সলনি কৰিব বিচাৰিছোঁ কাৰণ আমি এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা কোনো সঁহাৰি পোৱা নাই আমি পৰৱৰ্তী কাৰ্যসূচীসমূহ আপোনালোকক পাঠ কৰি শুনাব বিচাৰিছোঁ আমাৰ অহাকালি পঁচিছ ন দুহেজাৰ চৌব্বিছ বুধবাৰ তাৰিখে আমি যিখন আপোনাৰ অসম ৰাজ ৰাজপত্ৰ মানে আছাম গেজেট ন'টিফিকেশ্যনৰ জৰিয়তে দুহেজাৰ বাইছ চনৰ একত্ৰিছ ডিচেম্বৰ তাৰিখে অসম চৰকাৰে আমাৰ পশ্চিম আংগলৰ বাৰখন গাঁৱক কামৰূপ মহানগৰ জিলাৰ পৰা মৰিগাঁৱলৈ স্থানান্তৰ কৰিছিলে সেই গেজেট ন'টিফিকেশ্যনখন লগতে সোতৰ ছেপ্তেম্বৰৰ তাৰিখে যিখন পঞ্চায়ত পুনৰ নিৰ্ধাৰ সীমাৰ পুনৰ নিৰ্ধাৰণ যিখন খচৰা সেই খচৰা দুইখনৰ আমি প্ৰতিলিপিকাৰী সমূহীয়াভাৱে ৰাজহুৱা স্থানত আমি ইয়াক দাহ কৰিম তাৰ আমাৰ পৰৱৰ্তী কাৰ্যসূচী হৈছে অহা আঠাইছ দহ ক্ষমা কৰিব আঠাইছ ন দুহেজাৰ চৌবিছ শনিবাৰ তাৰিখে আমি হাতীবগৰা গাঁৱৰ পৰা গোবৰ্ধন বজাৰলৈ জু সমদল উলিয়াম এই গোটেই বিষয়টোৰ আমি প্ৰতিবাদী কাৰ্যসূচীৰূপে ইয়াৰ পিছত আমাৰ আছে অহা চাৰি দহ শুক্ৰবাৰ তাৰিখে পশ্চিম মায়ং সৰ্বত্ত প্ৰকাৰে বন্ধ যিহেতু আমাৰ পশ্চিম মায়াং গাঁও পঞ্চায়তখনক মৰিগাঁও জিলালৈ স্থানান্তৰ কৰিলে আমাৰ বহুতো অসুবিধা হ'ব সেই গতিকে আমি পশ্চিম মায়াংবাসী ৰাইজৰ আহ্বান কৰিছোঁ যে পশ্চিম মায়ং আমি সৰ্বত্ৰ প্ৰকাৰে বন্ধু বন্ধ কৰি ইয়াৰ তীৱ বিৰোধিতা কৰিম ইয়াৰ পৰৱৰ্তী কাৰ্যসূচী আছে আমাৰ অহা সাত দহ দুহেজাৰ চৌবিছ তাৰিখ সোমবাৰে আমাৰ যিহেতু আমাৰ ডেভেলপমেণ্ট ব্লক অফিচটো আমাৰ পশ্চিম মায়াং গাঁও পঞ্চায়তখন কামৰূপ মহানগৰ জিলাৰ পৰা মৰিগাঁৱত যোৱাৰ লগে লগে আমাৰ ডেভেলপমেণ্ট ব্লক অফিচাৰটো চন্দ্ৰপুৰৰ পৰিৱৰ্তে আমাৰ মায়াং ডেভেলপমেণ্ট ব্লক হ'ব গতিকে আমি ৰাইজে সিদ্ধান্ত লৈছোঁ যে যিহেতু ডেভেলপমেণ্ট ব্লক অফিচটো আমাৰ ইয়াৰ পৰা স্থানান্তৰ কৰিব আমাৰ ৰাইজক গতিকে আমি ডেভেলপমেণ্ট ব্লক অফিচ চন্দ্ৰপুৰৰ আমি স্মাৰ্ট ফটো প্ৰেৰণ কৰি ঘেৰাও কৰাৰ কাৰ্যসূচী হাতত লৈছোঁ ইয়াৰ পৰৱৰ্তী কাৰ্যসূচী আছে আমাৰ অহা চৈধ্য দহ মানে যিহেতু আমাৰ মাজত আপোনালোকে গমেই পায় দুৰ্গা পূজা আছে গতিকে আমাৰ ৰাইজৰ দাবীখিনি উত্থাপন কৰিব লাগিব লগতে আমাৰ উচ্চ পাৰ্বণখিনিও ৰাইজে উদযাপন কৰিব লাগিব সেই গতিকে আমি পশ্চিমীয়া গাঁও পঞ্চায়ত সুৰক্ষা সমিতিয়ে এই পূজাৰ কেইদিন কাৰ্যসূচী বিৰত ৰাখি আমি পুনৰ আমাৰ কাৰ্যসূচী ৰূপায়ণ কৰিম অহা চৈধ্য দহ সোমবাৰে চাৰ্কোল অফিচ ঘেৰাও যিহেতু আমাৰ ৰেভিনিউ ৰেভিনিউ ডিপাৰ্টমেণ্টটো আমাৰ গোটেইখিনি কাম কাজৰ লগত জড়িত বিষয়ৰ বাবে ওতঃপ্ৰুতভাৱে গতিকে আমি চাৰ্কুল অফিচ ঘেৰাও কৰি আমাৰ স্মাৰক পত্ৰ প্ৰেৰণ কৰি আমাৰ সম্পূৰ্ণ বিষয়টোৰ আমি বিৰোধিতা কৰিম ইয়াৰ পিছত আছে আমাৰ পশ্চিমবায়ং গাঁও পঞ্চায়তবাসী ৰাইজে আমি অহা ষোল্ল দহ চৌব্বিছ তাৰিখে বুধবাৰে আমাৰ স্থানীয় বিধায়ক পিযুষ হাজৰিকাদেৱে যিহেতু বাৰম্বাৰ দুহেজাৰ তেইছ চনৰ পৰা আমাৰ স্থানীয় ৰাইজক বাৰম্বাৰ তেখেতে প্ৰতিশ্ৰুতি দি আহিছিল যে আমাৰ আমাৰ পশ্চিমবংগবাসী ৰাইজক তেখেতে যিকোনো প্ৰকাৰে কামৰূপ মহানগৰ জিলাত অন্তৰ্ভুক্ত কৰি ৰাখিব কিন্তু তেখেতে যিহেতু তেখেতৰ প্ৰতিশ্ৰুতি ৰখা নাই সেই গতিকে আমি আমাৰ স্থানীয় বিধায়কগৰাকীৰ পুত পুত্তলিকা দাস কৰি আমি ইয়াৰ তীব্ৰ বিৰোধিতা কৰিম তাৰপিছত আছে আমাৰ পশ্চিমবাংবাসী ৰাইজৰ ওঠৰ দহ দুহেজাৰ চৌব্বিছ শুক্ৰবাৰ তাৰিখে আমি পথ অৱৰোধ কৰিম ৰাজপথ অৱৰোধ কৰিম কাৰণ আমাৰ এই ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী যদি ৰূপায়ণ কৰাৰ পিছত চৰকাৰে কোনো ধৰণৰ কাণ সাৰ নিদিয়ে আমাৰ ইয়াৰ মানে প্ৰতিবাদী কাৰ্যসূচী যদি আমি কোনো ধৰণৰ সহায় নাপাৰিম তেনেহ'লে আমি ৰাজপথ অৱৰোধ কৰিবলৈ সক্ষম ৰাইজ এনেই সহজ সৰল গতিকে লগতে কৃষক কৃষিজীৱী ৰাইজ চ' গতিকে ৰাইজৰ যাতে কোনো ধৰণৰ অসুবিধা নহয় সেই সম্পৰ্কত ৰাইজ সচেতন হৈছে আৰু আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমি যোৱাকালি কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ আমি শান্তিপূৰ্ণ ৰাইজ ৰাইজে আমাৰ আপোনালোকৰ জৰিয়তে জনাব বিচাৰিছোঁ যে পশ্চিমবাসী ৰাইজে ইয়াৰ পূৰ্বে কেতিয়াও কোনো ধৰণৰ আন্দোলনত প্ৰতিবাদ কৰা নাই তো গতিকে যিহেতু ৰাইজ জাগিছে ৰাইজৰ এটাই স্পষ্ট দাবী আৰু লগতে আমি যোৱাকালি যি কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ সেই কাৰ্যসূচীৰ জৰিয়তে আমি আমি এইটো আমাৰ যোৱাকালি কাৰ্যসূচী আছিলে বন্তি প্ৰজ্বলন কৰি আমাৰ যিসকল জনপ্ৰতিনিধি তেওঁলোকৰ সুমতি কামনা কৰি হয়তো তেওঁলোকৰ মতিভ্ৰম হোৱা বুলি আমি ভাবি ইতিমধ্যে বন্তি পৰ্যন কৰি ঈশ্বৰৰ ওচৰৰ প্ৰাৰ্থনা জনাইছোঁ যে আপোনালোকৰ সোমতি ঘূৰি আহক আৰু লগতে আপোনালোকৰ মাধ্যমেৰে আমি আহ্বান জনাইছোঁ যে আমাৰ স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী যে আপোনালোকে এই যি সতকাৰী সিদ্ধান্ত লৈছে সেই সিদ্ধান্ত বাতিল কৰক অন্যতা পশ্চিমবাসীৰ ৰাইজে আমি যিহেতু গণতান্ত্ৰিক দেশৰ নাগৰিক আমি গণতান্ত্ৰিক প্ৰতিবাদ অব্যাহত ৰাখিম যেতিয়ালৈকে আমাৰ যি অধিকাৰ যি আমাৰ দাবী দাবী যেতিয়ালৈকে আমি নাপাওঁ